ডি সি সকলে এতিয়া বা বিষয়াসকলে কংগ্রেসের এম এল এক মিটিংলে মাতিবলে ভয় খাই যাব, কিয় ভয় খাব? তেওঁলোকে বিপদত পেলাব নেকি? তেওঁলোকক এম এল একে বিপদত পেলাব নেকি? আর এম এল এও আহিবলে ভয় খাই যাব? এই প্রোগ্রামটি বিজেপির প্রোগ্রাম নহয়। অমৃত কলহ যাত্রাটি এটি বিজেপির প্রোগ্রাম নাছিলে। এটি কিয় কংগ্রেসের নেতাসকলে বুঝি পোৱা নাই? ভূপেন বৰা ডাঙরে কিয় বুঝি পোৱা নাই এই কথা মই নাজানো। কিন্তু এইটো আকৌ কৈছো যে এইটো বিজেপি দলৰ প্রোগ্রাম নাছিলে, বিজেপি দলৰ কার্যসূচী নহয়। এইটো ভারত সরকারের কার্যসূচী, অসম সরকারের কার্যসূচী। আর তাদের ডি সি এ গৈ পেলে লিড করে আর ডি সি এ সকলকে মাতে। আর মোকো মূর সমষ্টিত যে মই কৈছো, ডি সি এ মাতার কারণে কৈছো। এইটো কথাটো এনেকুৱা এটা পরিবেশ কৰিব নালাগিছিলে। দেশখনের কিছুমান কামত সরকারি কামটোত অন্তত রাজনীতিকরণ কৰিব নালাগিছিলে। সরকারি কামত রাজনীতিকরণ কারণে কংগ্রেস দলক মই ধিক্কার দিছো। ভূপেন বৰা ডাঙরিয়া এইবিলাক নকৰক, তেখেতক মই অনুরোধ কৰিছো। তেওঁৰ এইটোৱে প্ৰবলেম হৈছে যে তেওঁ বিদায়ক হৈ থকা নাই। আৰু যিকেইজন নেতাই এইকেইদিন লম্ফ জম্ফ কৰি আছে, এই অমৃত কলৰ যাত্ৰাত কিয় কংগ্ৰেছৰ বিধায়কসকল অংশগ্ৰহণ কৰিছে? তেওঁলোকে বিধায়ক হয় কোনোবা হ'বই পৰা নাই বা কোনোবা বিধায়ক হৈ হাৰিছে। একেৰাহে 10 বছৰ এছেম্বলিত নাথাকিলে মনটো বেয়া লাগে। এইটোৱে তেওঁলোকৰ বেছি ডাঙৰকৈ এই কাৰণটোৱে কাৰক হৈ উঠিছে বুলি মই উপলব্ধি কৰোঁ। ডি চিসকলে এতিয়া বা বিষয়াসকলে কংগ্ৰেছৰ এম এল এক মিটিঙলৈ মাতিবলৈ ভয় খাই যাব, কিয় ভয় খাব? তেওঁলোকে বিপদত পেলাব নেকি? তেওঁলোকক এম এল একে বিপদত পেলাব নেকি? আৰু এম এল এও আহিবলৈ ভয় খাই যাব? এই প্ৰগ্ৰামটো বিজেপিৰ প্ৰগ্ৰাম নহয়। অমৃত কলহ যাত্ৰাটিতো বিজেপিৰ প্ৰগ্ৰাম নাছিলে। এইটো কিয় কংগ্ৰেছৰ নেতাসকলে বুজি পোৱা নাই? ভূপেন বৰা ডাঙৰীয়া কিয় বুজি পোৱা নাই এই কথা মই নাজানো। কিন্তু এইটো আকৌ কৈছো যে এইটো বিজেপি দলৰ প্ৰগ্ৰাম নাছিলে, বিজেপি দলৰ কাৰ্যসূচী নহয়। এইটো ভাৰত চৰকাৰৰ কাৰ্যসূচী, অসম চৰকাৰৰ কাৰ্যসূচী। আৰু তাতে ডি চি এ গৈ পেলাই লিড কৰে আৰু ডি চি এ সকলোকে মাতে। আৰু মোকো মোৰ সমষ্টিত যে মই কৈছো, ডি চি এ মাতাৰ কাৰণেহে কৈছো। এইটো কথাটোতো এনেকুৱা এটা পৰিৱেশ কৰিব নালাগিছিলে। দেশখনৰ কিছুমান কামত চৰকাৰী কামটোত অন্তত ৰাজনীতিকৰণ কৰিব নালাগিছিলে। চৰকাৰী কামত ৰাজনীতিকৰণ কাৰণে কংগ্ৰেছ দলক মই ধিক্কাৰ দিছো। ভূপেন বৰা ডাঙৰীয়া এইবিলাক নকৰক, তেখেতক মই অনুৰোধ কৰিছো। তেওঁৰ এইটোৱে প্ৰবলেম হৈছে যে তেওঁ বিদায়ক হৈ থকা নাই। আৰু যিকেইজন নেতাই এইকেইদিন লম্ফ জম্ফ কৰি আছে, এই অমৃত কলৰ যাত্ৰাত কিয় কংগ্ৰেছৰ বিধায়কসকল অংশগ্ৰহণ কৰিছে? তেওঁলোকে বিধায়ক হয় কোনোবা হ'বই পৰা নাই বা কোনোবা বিধায়ক হৈ হাৰিছে? একেৰাহে 10 বছৰ এছেম্বলিত নাথাকিলে মনটো বেয়া লাগে। এইটোৱে তেওঁলোকৰ বেছি ডাঙৰকৈ এই কাৰণটোৱে কাৰক হৈ উঠিছে বুলি মই উপলব্ধি কৰোঁ।